নমস্কাৰ দাপোনৰ সমুদ্ৰক স্বাগতম জনাই দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ' মজিয়াত মই ৰঞ্জন আমি আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ এনে এগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ মঞ্চ চলচ্চিত্ৰ দূৰদৰ্শন আৰু অনাতাঁৰ আটাইকেইটা মাধ্যমতে বলিষ্ঠ অভিনয়েৰে দৰ্শকৰ মনত এক নিগাজী স্থান দখল কৰিবলৈ সক্ষম হৈছে এইজন অভিনেতাই এইজন প্ৰতিভাৱান জনপ্ৰিয় অভিনেতাই হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ তপন দাস আমাৰ মৰমৰ তপন দাস প্ৰিয় দৰ্শক আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিছোঁ আৰু শিল্পীগৰাকী আজি আপোনালোকৰ আগত যি কয় সেয়া আমি শুনিবলৈ প্ৰয়াস কৰিম তপন দা নমস্কাৰ নমস্কাৰ আমি যিমানে নকৰোঁকে আমাৰ সকলোৰে ওপৰত এটা অদৃশ্য শক্তি আছে আমি হয়তো সেই শক্তিটোক ঈশ্বৰ আল্লাহ গড যি নামেৰে নামাতো কিয় গতিকে আপোনাৰ দৃষ্টিত ঈশ্বৰৰ সম্পৰ্কে ধাৰণা কি এতিয়া ঈশ্বৰ সম্পৰ্কে ধাৰণা হ'লে বহুত কথা আহি যায় হয় হয়তো মোৰ ঈশ্বৰটোক মই নিজেই বিচাৰি ল'ব লাগিব হয়তো মোৰ ঈশ্বৰটো মোৰ নিজৰ ভিতৰতে আছে মই সেইধৰণে তাক হয় বাৰণ কৰিম কিন্তু ৰূপ দিয়া যিটো ঈশ্বৰ এতিয়া তুমি কোনো ধৰ্মই যিটো ঈশ্বৰক প্ৰতিস্থাপিত কৰিছে বিভিন্ন ধৰ্মই কৰিছে বিভিন্ন ধৰণৰ ঈশ্বৰ ভগৱানক কৰিছে সেইখিনিৰ প্ৰতি নিশ্চয় মোৰ কোনো বিৰূপ ভ্ৰম নাই প্ৰত্যেকটো ধৰ্মৰ প্ৰতি প্ৰত্যেকটো ঈশ্বৰৰ প্ৰতি মোৰ এটা হেৰি আছে কাৰণ প্ৰত্যেকে মানিছে মই নিজে হয়তো পূজা পাতল নামানিব পাৰোঁ কিন্তু ঘৰত কৰা পূজাখনত মই আনৰ মানসিক শান্তিৰ কাৰণে শ্ৰদ্ধা জনাবই লাগিব হয়তো নিজে নামানো কিন্তু এটা সৰ্বশক্তিমান যে এটা শক্তি এটা আছে পাৱাৰ এটা ক'ৰবাত আছে এইটো উত্তৰবিহীন গোটেই কাৰবাৰটো কাৰণ তুমি এইটো গৈ পেলাই পৃথিৱীখন সৌৰজগত হাতীপতি গেলেক্সি ইউনিভাৰ্ছ ইউনিভাৰ্ছৰ পিছতো বোলে আকৌ কোটি কোটি ইউনিভাৰ্ছ আছে এইবিলাক লগ লাগি ভগৱান জানে কি আছে ক'ৰ এটা মহাশক্তি কি আছে কি ধৰণৰ এই জন্ম হৈছে এই ক্ষয় গৈছে এই ধ্বংস হৈছে চলি আছে গোটেই বিশ্ব ব্ৰহ্মাণ্ড ইউনিভাৰ্ছত গতিকে সেই যে মহাশক্তি কিবা এটা আছে সেইটোতো মানিবই লাগিব সেইটো মানিবই লাগিব সেইটো সেইটো ভাবোঁ আৰু ঈশ্বৰটো সেইটোৱে তুমি মানৱতাৰ হৈ কাম কৰা মানৱতাৰ জয়গান কৰা মানুহৰ ভালৰ কাৰণে কাম কৰি যোৱা মৰম চেনেহ এইবিলাকেদি আৱৰি ৰখা সকলোকে সেইটোৱে ঈশ্বৰ ভগৱান তোমাৰ ধন্যবাদ খুবেই খুব সুন্দৰভাৱে আপুনি কথাখিনি কৈছে মই এই কথাখিনি আচলতে সকলোৱে উপলব্ধি কৰি কাম কৰি গ'লে নিশ্চয়কৈ আমি ঈশ্বৰৰ প্ৰতি প্ৰকৃত সন্মানৰ শ্ৰদ্ধা জনোৱা হ'ব তপন দা যিটো অনুষ্ঠান শেষ কৰিম মই শেষত সুধিম যে আপুনি মঞ্চ চলচ্চিত্ৰ নাটক আৰু চিনেমাক লৈ আপোনাৰ কি পৰিকল্পনা আছে কিন্তু মই এইখিনিতে আপোনাক ক'ব বিচাৰিছিলোঁ অনুৰোধ আপোনাৰ ওচৰলৈ বহুত অভিনেতাই কিন্তু চলচ্চিত্ৰ বিচাৰি ফুৰে কৰিবলৈ আপোনাৰ ওচৰত বহুত অফাৰ যায় আপুনি কিন্তু হয়তো চৰিত্ৰ পচন্দ নহ'ব পাৰে আপুনি কিন্তু প্ৰত্যাখ্যান কৰে গতিকে মই ভাবিছোঁ নতুন বছৰত এতিয়া মানে আপোনাৰ দৰ্শকসকলৰ ফালৰ পৰা আচলতে মই এটা অনুৰোধ জনাইছোঁ আপুনি ভাল ভাল চৰিত্ৰ নাটকৰ ব্যস্ততাৰ মাজত আপুনি সময় দিয়ক কৰক আপুনি সেয়া আমাৰ আপোনাৰ প্ৰতি এটা বিনম্ৰ অনুৰোধ আৰু মই আপোনাৰ পৰা সুধিব বিচাৰিছোঁ যে আপোনাৰ নিজস্ব পৰিকল্পনা কিবা আছে নেকি নিজা এতিয়াতো সদ্যহতে নাই এতিয়া মই কৈছোঁ এটা জীৱিকা চলি আছে কিন্তু তলতে পুহি ৰখা হৈছে হয় তেনেকৈ ছবিয়ে হওক ডকুমেণ্টাৰী হওক আৰু এই থিয়েটাৰৰ মাজত যিখিনি ধৰা সময় পাওঁ অৱসৰ দুমাহেই হওক আৰু এমাহ দুমাহ দহদিনমান হয় আৰু সেইখিনি সময়ত আচলতে কৰিবলৈ অলপ দিগদাৰি হৈ যায় কি কাৰণে ঘৰখন গৈ পাওঁতো ঘৰুৱা কাম বনো থাকে ছবি কৰিলে হয়তো ইয়াৰ পৰা অৱসৰ লৈ পেলাই থিয়েটাৰৰ হয়তো এটা বছৰ থিয়েটাৰ নগ'লোঁ তেনেকৈহে অকণমান ভালকৈ ইনভল্ভ হৈ কৰাৰ ইচ্ছা আছে ছবি কৰিলে তেনেকুৱা চৰিত্ৰ পালে তেনেকৈ আছে কিন্তু মই কৈছোঁৱেই কোনো কথা আগতীয়াকৈ তেনেকৈ পৰিকল্পনা কৰি ৰখা নাই কিন্তু হয় জড়িত হৈ আছোঁ কিছু কিছু কামৰ লগত মই কৈছোঁ তেনেকৈ দুই এক বন্ধু আছে ছবি কৰিব তাৰ লগত অন্য ধৰণে জড়িত হৈ আছোঁ যেনে স্ক্ৰিপ্টিঙৰ সময়ত বহিছোঁ সেইটো ছবিখন ভাল হওক সেই লৈ পেলাই উৎসাহিত কৰিছোঁ নিজে হয়তো পাৰ্ট প্লে কৰা নাই তাত তেনেকৈ জড়িত হৈ আছোঁ বিভিন্ন ছবিৰ লগত সেইখিনি এতিয়া চলি আছে কিন্তু মেজৰ তেনেকুৱা ভবা নাই বা যদিও ভাবি আছোঁ সেইটো ক'ব খোজা নাই নিশ্চিত খুবেই সুন্দৰ আৰু আমি ভাবিছোঁ যে এই বছৰতে আপুনি যি মনৰ পৰিকল্পনা এসাকাৰ ৰূপ পাওক আৰু সুন্দৰভাৱে অসমবাসী ৰাইজে আপোনাৰ পৰা এখন এটা এখন সুন্দৰ চলচ্চিত্ৰ এটা সুন্দৰ চৰিত্ৰত আপোনাক দেখা পাওক এই শুভকামনা আমাৰ থাকিল শেষত মই কেইটামান কথা খুব একদম পটাপট সুধি যাম আপুনি পটাপট উত্তৰটো দিলেই হ'ব যে আপোনাক জীৱনত প্ৰভাৱিত কৰা ব্যক্তি পটকৈ ক'বলৈ টান নিশ্চয় প্ৰথম পিতা মাতা তাৰপিছত
জীবনী বিলাক মহাত্মা গান্ধী হোক কেনেডি হোক হয় হয় নিশ্চিতভাৱে আপোনাৰ প্ৰিয় গ্ৰন্থ যিখন আপোনাক সদায় অনুপ্ৰাণিত কৰি থাকে গীতা গীতা শ্ৰীমদ ভাগৱত গীতা নিশ্চয় এখন কিন্তু মই মহেন্দ্ৰ বৰাখন পঢ়িয়ে হেৰি কৰিছোঁ হয় নিশ্চয় অনুবাদ খুব সুন্দৰ কাউলি অনুবাদ খুব সুন্দৰ হয় প্ৰিয় সাহিত্যিক হৰূপ চলিহা ভৱেন্দ্ৰনাথ শইকীয়া হয় এজনকে ক'ব নোৱাৰি দেৱনাথ দাস আছে বহুত কুমাৰ দাস এজনক ক'ব নোৱাৰোঁ কিয়নো তেনেকুৱা নহয় তুমি যে এটা খাদ্যই খাই থাকিবা হয় নিশ্চিতভাৱে সময় সাপেক্ষে কিছু বেলেগ হয় প্ৰিয় অভিনেতা কাৰ অভিনয় আপোনাক মোহিত কৰে আগতে চোৱা কৰোঁতে যেতিয়া চাইছিলোঁ এটা পটকৈ ক'ব নোৱাৰি আমি শুনিছিলোঁ ফণী শৰ্মাৰ ফণী শৰ্মা অসমতে অসমৰ কথাখিনি কৈছোঁ ফণী শৰ্মা মাত শুনিছিলোঁ তেতিয়া উদাত্ত কণ্ঠ মই ৰেডিঅ'ত শুনিছিলোঁ ৰেডিঅ'ত হয় কি সুন্দৰ সংগীত জয়দ্ৰত বধ এতিয়া মনত আছে চিৰাজ শুনিছিলোঁ তাক শুনিছিলোঁ যে নিশ্চয় প্ৰভাৱিত কৰিছিল যে এই অভিনেতা সাংঘাতিক হেৰি লেভেলৰ অভিনেতা ফণী শৰ্মা তেতিয়া হয় আমি দেখা নাই কিন্তু দেখা নাই মই ৰেডিঅ'ত শুনিছিলোঁ হয় নিশ্চিতভাৱে আৰু বেংগালৰ সমভূমিত্ৰ সমভূমিত্ৰ হয় তেখেতৰো মই শুনিছোঁহে আবৃত্তি শুনিছোঁ বা তেওঁ পঢ়া পাঠ শুনিছোঁ নাটকৰ পাঠ হয় নিশ্চিতভাৱে প্ৰিয় চলচ্চিত্ৰ পৰিচালক অসমতে যদি কওঁ নিশ্চয় ভৱেন্দ্ৰনাথ শইকীয়া মুনীন বৰুৱা তাৰপিছত আৰু পুলক গগৈ পুলক গগৈ এইকাৰণে তেখেত খুব খুব হেৰি কৰিব পাৰিছিল চবৰ লগত চব ধৰণৰ মানুহৰ লগত গৈছে চাইল্ডিছ শিশু হেৰিৰে কামটো আদায় কৰিব পাৰিছিল কোনো বাধ্যবাধকতা নাছিল কম ছবি কৰিছোঁ তেখেতৰ লগত হয় কৰি আনন্দিত হৈছিলোঁ মই নিশ্চিতভাৱে খুবেই সুন্দৰ শেষত মই আপোনাৰ পৰা জানিব বিচাৰিম যে প্ৰিয় এষাৰ আপোনাৰ শাশ্বত বাণী যিষাৰ বাণীয়ে আপোনাক সদায় জীৱনটো আগুৱাই লৈ যাবলৈ অনুপ্ৰাণিত কৰি থাকে মানুহৰ কোনোৰূপেই মোৰ অনাত্মীয় নহয় প্ৰিয় দৰ্শক আজি ইমান সময়ত আপোনাৰ আপোন মানুহত আপোনালোকে লগ পালে অসমৰ মঞ্চ আৰু চলচ্চিত্ৰৰ অপ্ৰতিদ্বন্দ্বী অভিনেতা তপন দাসক